গাইছ আমি আহিছোঁ ভেন্দি ছিঙিবলৈ মানে আমি যেন খেতি কৰিছিলোঁ ভেন্দিৰ তাৰ লাগিছে দেই সেয়া দুই এটা ছিঙিব পৰা হৈছে আৰু তাৰপিছত আগতেও নি খালোঁগৈ বহুতখিনি দেই এতিয়া আকৌ বহুতখিনি লাগিও আছে কালিও নিছিলোঁ বোলো আজিও দুটামান চাই ছিঙি আনোগৈ বহুত টানো লাগিছে অকণমান হৈয়ে পৰিছে আৰু এইবোৰ ঘৰত কৰি থোৱাৰ কাৰণে পূৰা খাবলৈ হৈছে আৰু নিজৰ ঘৰৰ ভেন্দি আৰু লাগি আছে এইবোৰ ফুলিছে আৰু সৰু সৰু কলি আছে যিবোৰ ছিঙিব হোৱা নাই মানে ছিঙিব হোৱাব নিদিলে ছিঙি পেলাইছোঁ আৰু এইফালে মায়ে ছিঙি আছে ইয়া মোক এইকেইটা পলিথিন লৈ আহিছোঁ আৰু এইফালে আমাৰ জিকা খেতি কৰিছে তিয়ঁহ খেতি কৰিছে তাৰ অকল ঠাল ঠালে আছেগৈ লৈ লওক এই দেখিছে মাটিত কেৰেলাই লাগি আছে কি এজোপা মানে নিজেই লাগিছে বগাই কিনি মাটিতে বগালে মাটিতে লাগিছে আৰু এটা পালে নেকি এফালে এটা ৰঙালাও লাগি আছে ৰঙালাও বহুতকেইটা খালোঁ বাৰু ছিঙিব নোৱাৰি গোটেই হাবি হৈ গ'ল দেখিছে নহয় ৰঙালাও গছনি তাত